নমস্কাৰ আছামিছ এডুকেশ্যন ইউটিউব চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ এইটো এডভাৰটাইজমেণ্ট আহিছে আছাম ফৰেষ্ট ডিপাৰ্টমেণ্টৰ ফালৰ পৰা আহিছে বহুত বহুত ভাল খবৰ আপোনালোকে ভিডিঅ'টো সকলোকে শ্বেয়াৰ কৰি দিব ইয়াতে চাৰিশ চৈধ্যটা প'ষ্ট মুকলি হৈছে ফৰেষ্টাৰ আৰু ফৰেষ্ট গাৰ্ডৰ কাৰণে আৰু এইকেইটা প'ষ্টৰ বাবে কিন্তু আপোনালোকে অফলাইনযোগে আবেদন কৰিব লাগিব ঠিক আছে বড়োলেণ্ড টেৰিটৰিয়েল কাউঞ্চিলৰ ফালৰ পৰা আহিছে ঠিক আছে বি টি চি ফৰেষ্ট ডিপাৰ্টমেণ্ট ইয়াতে চাৰিশ চৈধ্যটা পষ্ট মুকলি হৈছে ফৰেষ্টাৰ আৰু ফৰেষ্ট গাৰ্ডৰ কাৰণে মই গোটেইখিনি দেখাই দিছোঁ আপোনালোকে এবাৰ চাই লওক এক নম্বৰ প'ষ্টটো আছে ফৰেষ্টাৰ ওৱানৰ কাৰণে নেমুটা প'ষ্ট নাম্বাৰ অফ প'ষ্ট আছে এইট্টি ফ'ৰটা আৰু দুই নম্বৰ যোনটো প'ষ্ট আছে সেই প'ষ্টটোৰ নাম হৈছে ফৰেষ্ট গাৰ্ড ইয়াতে তিনিশ ত্ৰিছটা আছে প'ষ্ট এতিয়া কৈছোঁ এডুকেচনেল কোৱালিফিকেশ্যন কিমান লাগিব ফৰেষ্টাৰ ওৱান যোনটো আছে সেইটো কাৰণে মিনিমাম বেচেলৰ ডিগ্ৰী লাগিব এনি ডিচিপ্লিন ঠিক আছে আপোনালোকে যিকোনো ইষ্টেমৰ পৰা পাছ কৰা হ'লে আবেদন কৰিব পাৰিব বেচেলৰ ডিগ্ৰী গ্ৰেজুৱেশ্যন ডিগ্ৰী যিকোনো ইচেমৰ পৰা পাছ কৰা হ'লে আবেদন কৰিব পাৰিব আৰু ফৰেষ্ট গাৰ্ডৰ কাৰণে মিনিমাম আপোনালোকে এইচ এছ পাছ কৰা হ'লে আবেদন কৰিব পাৰিব মানে ক্লাছ টুৱেল্ভ পাছ কৰা হ'লে আবেদন কৰিব পাৰিব সেয়া দৰমাহৰ ভালেমানখিনি ফৰেষ্টাৰ ওৱানৰ কাৰণে যদি চাই তেতিয়াহ'লে চৈধ্য হেজাৰ টকাৰ পৰা আৰম্ভ ঊনপঞ্চাছ হাজাৰ টকালৈকে থাকিব আৰু গেট পে' থাকিব ছহেজাৰ দুশ টকা আৰু ফৰেষ্ট গাৰ্ডৰ কাৰণে থাকিব চৈধ্য হেজাৰ টকাৰ পৰা ষ্টাৰ্টিং আৰু ঊনপঞ্চাছ হাজাৰ টকালৈকে থাকিব গ্ৰেড পে' থাকিব পাঁচ হাজাৰ ছশ টকা এতিয়া গৈছোঁ বয়সৰ সময়সীমা কিমান হ'ব লাগিব এজ লিমিটটো হ'ব লাগিব ওঠৰ বছৰৰ পৰা পঁচিছ বছৰলৈকে আবেদন কৰিব পাৰিব এইট্টিন টু টুৱেণ্টি ফাইভ ইয়েৰ্ছলৈকে আৰু কোনো ধৰণৰ চিন্তা কৰিব নালাগে এই চিলেক্টেশ্যন আছে যদি অ' বি চি কেণ্ডিডেট হয় তেওঁলোকক আঠাইছ বছৰলৈকে দিছে ঠিক আছে ঠিক আছে তেওঁলোকে টুৱেণ্টি এইট ইয়েৰ্ছলৈকে আবেদন কৰিব পাৰিব অ' বি চি এম অ' বি চি এ আৰু এছ চি এছ টি যদি কেণ্ডিডেট হয় তেওঁলোকে ত্ৰিছ বছৰলৈকে আবেদন কৰিব পাৰিব থাৰ্টি ইয়াৰ্চলৈকে এছ চি এছ টি কেণ্ডিডেটে আবেদন কৰিব পাৰিব মই ডেছক্ৰিপশ্যনত সকলোখিনি দিয়া থাকিব ধুনীয়াকৈ এবাৰ আপোনালোকে চাই ল'ব আৰু এতিয়া কৈছোঁ এপ্লিকেশ্যন ফিজ কিমান দিব লাগিব ইয়াতে যদি চাই তেতিয়াহ'লে এবাৰ চাই লওক এপ্লিকেশ্যন ফিজটো যোনখিনি জেনেৰেল কেণ্ডিডেট আছে ই ডব্লিউ এছ কেণ্ডিডেট আছে অ' বি চি কেণ্ডিডেট আছে তেওঁলোকে ডেৰশ টকা দিব লাগিব ওৱান হাণ্ড্ৰেড ফিফটি ৰুপিজ দিব লাগিব আৰু এছ চি আৰু এছ টি কেণ্ডিডেটে এশ টকা দিব লাগিব ঠিক আছে আৰু পে'মেণ্ট মোডটো আপোনালোকে আচলতে অনলাইন যোগেও কৰিব পাৰিব বা আপোনালোকে চালানো কটাব পাৰে আপোনালোকে অনলাইন যোগে কৰিব পাৰিব ডেবিট কাৰ্ড ৰুপে ভিছা মাষ্টাৰ কাৰ্ড মেষ্ট্ৰ ক্ৰেডিট কাৰ্ড বা নেট বেংকিং বা ইউ পি আই যোগে কটাব পাৰিব আৰু যোনটো ফৰেষ্ট এক্সামৰ যোনটো চিলেকশ্যন প্ৰচেছ হয় সেই প্ৰচেছটো হৈছে প্ৰথম ৰিটাৰ্ণ এক্সাম ৰিটাৰ্ণ টেষ্ট হ'ব ফিজিকেল ফিটনেছ টেষ্ট হ'ব তাৰপিছত ভাইভা হ'ব ঠিক আছে ভাইভা ভইচ টেষ্ট হ'ব আৰু ৰিটাৰ্ণ টেষ্ট যদি চায় তেতিয়াহ'লে ৰিটেন টেষ্টত জেনেৰেল নলেজ আহিব জেনেৰেল মেথেমেটিক্স ইংলিছ আহিব হায়াৰ ছেকেণ্ডেৰী লেভেললৈকে ঠিক আছে ফৰেষ্টাৰ ওৱান আৰু এইচ এছ এল চি ষ্টেণ্ডাৰ্ড ফৰ দ্য ফৰেষ্ট গাৰ্ড ঠিক আছে আৰু ফিজিকেল ফিটনেছৰ যোনটো টেষ্ট হ'ব তাতে টুৱেণ্টি ছিক্স কিলোমিটাৰ থাকিব মেলৰ কাৰণে থাকিব টুৱেণ্টি ছিক্স কিলোমিটাৰ থাকিব আৰু ফিমেলৰ কাৰণে ছিক্সটিন কিলোমিটাৰ থাকিব এতিয়া হাইট ৱেইট গোটেইখিনি দি থোৱা আছে ফিজিকেল ষ্টেণ্ডাৰ্ড হাইটটো যদি চাই জেনেৰেল কেটেগৰী মেলৰ কাৰণে ওৱান হাণ্ড্ৰেড ছিক্সটি থ্ৰী চেণ্টিমিটাৰ হ'ব লাগিব আৰু ফিমেলৰ কাৰণে ওৱান হাণ্ড্ৰেড ফিফটি চেণ্টিমিটাৰ হ'ব লাগিব হিলছ এণ্ড প্লেইন প্লেইন ট্ৰাইব কেটেগৰী যদি হয় মেলৰ কাৰণে ওৱান হাণ্ড্ৰেড ফিফটি থ্ৰী চেণ্টিমিটাৰ আৰু ফিমেলৰ কাৰণে ওৱান ফৰ্টি ফাইভ চেণ্টিমিটাৰ এতিয়া ছেজটো দি থোৱা আছে জেনেৰেল কেটেগৰী নৰ্মেলত এইট্টি ফ'ৰ হ'ব লাগিব আৰু নৰ্মেলত এইট্টি ফ'ৰ চেণ্টিমিটাৰ আৰু এক্সপাণ্ডেড এইট্টি নাইন হিলছ আৰু প্লেইনত যদি চাই ছেভেণ্টি নাইন নৰ্মেল আৰু এক্সপাণ্ডেড এইট্টি ফ'ৰ তাৰপিছত হ'ব আপোনালোকৰ যোনটো ভাইভা হ'ব ভাইভা টেষ্ট হ'ব ভাইভাত আপোনালোকে চিলেকশ্যন হ'লে আপোনালোকৰ জবটো পাব এতিয়া কৈছোঁ হাউ টু এপ্লাই আপোনালোকে কেনেকৈ আবেদন কৰিব আবেদন কৰিবলৈ হ'লে আপোনালোকে ষ্টেণ্ডাৰ্ড ফৰ্মত ফিল আপ কৰি পেলাই আপোনালোকৰ চেল্ফ এটেষ্টেড যোনখিনি ডকুমেণ্ট হয় সেই ডকুমেণ্টখিনিৰ সৈতে আপোনালোকে পঠাব লাগিব এই এড্ৰেছটোত পঠাব লাগিব ঠিক আছে দ্য মেম্বাৰ ছেক্ৰেটৰী চেণ্ট্ৰেল চিলেকশ্যন ব'ৰ্ড চি এছ বি টি চি প'ষ্ট অফিচ ৰোড কোকৰাঝাৰ বি টি চি আছাম পিন নম্বৰটো হৈছে ছেভেন এইট ডাবোল থ্ৰী ছেভেন জিৰ' এইটো এড্ৰেছত আপোনালোকে পঠাব লাগিব আৰু ইয়াতে উল্লেখ কৰা আছে যে দ্য এপ্লিকেশ্যন ফৰ্ম এলং উইথ কমপ্লিটেড টেষ্টিমনিয়েল এণ্ড চেল্ফ এড্ৰেছ এনভেলপ এনভেলপৰ চাইজটো দিছে টুৱেণ্টি থ্ৰী চেণ্টিমিটাৰ ইন্টু টেন চেণ্টিমিটাৰ হ'ব লাগিব আৰু এফিক্সিং প'ষ্টেল ষ্টাম্প অফ ফাইভ ৰুপিজ পাঁচ টকাৰ এটা আপোনালোকে ষ্টাম্প লগাব লাগিব প'ষ্টেল মাষ্ট বি ক্লিয়াৰলি চাব ছুপাৰস্ক্ৰাইব উইথ দ্য নেম অফ দ্য প'ষ্ট এপ্লাইড ফ'ৰ অন দ্য টপ অফ দ্য এনভেলগ আৰু এনভেলগটোৰ ওপৰত আপোনালোকে লিখি দিব লাগিব কোনটো প'ষ্টৰ কাৰণে আপোনালোকে আবেদন কৰিছে ছ' ডেছক্ৰিপশ্যনত সকলোখিনি দিয়া থাকিব আপোনালোকে কোনো ধৰণৰ চিন্তা কৰিব নালাগে আৰু আপোনালোকে কিবা যদি সুধিবলগীয়া থাকে তেতিয়াহ'লে আপোনালোকে কমেণ্ট কৰি জনাব ঠিক আছে চ' ধন্যবাদ আজিৰ ভিডিঅ'টো ইমানখিনি আছিলে আৰু ভিডিঅ'টো সকলোকে আপোনালোকে শ্বেয়াৰ কৰি দিব আপোনালোকে যদি আমাৰ চেনেলৰ ভিডিঅ' চাই ভাল পায় চেনেলটো ছাবস্ক্ৰাইব কৰিব ভিডিঅ'টো লাইক কৰিব ধন্যবাদ